কবিতাৰ শিৰোনাম ভালপোৱাৰ প্ৰস্তাৱ, কবি সাগৰ প্ৰিয়া, আবৃত্তি হিমাংশু প্ৰসাদ দাস। ভালপোৱাৰ প্ৰস্তাৱ। সকলোকে চিঞৰি চিঞৰি কম তোমাক ভাল পাওঁ বুলি, মোৰ মন মগজুত তোমাৰ অস্তিত্বৰ উমান সকলোকে জনাম। মাথো মোৰ হৈ থাকিবা, হ'ব পাৰে মোৰ মৰমে তোমাৰ গভীৰতাক ঢুকি পোৱা নাই, হ'ব পাৰে মোৰ মৰমে চুব পৰা নাই তোমাৰ অন্তৰৰ সমগ্ৰতা, তথাপিও চিঞৰি চিঞৰি কম তোমাক ভাল পাওঁ, ভাল পাওঁ, ভাল পাওঁ তোমাক। তোমাৰ সীমনাক মই ঢুকি পোৱা নাই, ঢুকি নোপোৱাকৈয়ে চুব বিচাৰিছিলোঁ তোমাক। যদি তুমি অহাৰ উমান পাওঁ, যাম সেই ৰবাৰ্ট দ্য ব্ৰুছৰ মকৰাৰ সাধুটোৰ দৰে নীলাজ প্ৰেমিক হৈ। যিদিনাই তোমাক নিজৰ কৰি পাম, ভৰাই পেলাম ফেচবুক, হোৱাটছএপ, টুইটাৰ একাউণ্ট তোমাৰ আৰু মোৰ ভালপোৱাৰ কথাৰে। সকলোৱে জানক তুমি যে মোৰ আৰু মই যে তোমাৰ। তোমাৰ লগত ভাৰসাম্যতাত অৱতীৰ্ণ হোৱাৰ পাছতে ক্ৰমাৎ নিষ্ক্ৰিয় হৈ পৰিছে অৰ্থনীতিৰ ক্ৰমহ্ৰাসমান বিধিৰ সূত্ৰ। দিন প্ৰতিদিন বাঢ়ি আহিছে নিশেষ হ'ব ধৰা প্ৰেমৰ বৰ্ধিত ৰেখাডাল। বৰষুণে জানো অনুমতি বিচাৰে সাগৰৰ বুকু ভেদিবলৈ। এইবাৰ টোকৰ নমৰাকৈয়ে খুলিম তোমাৰ বুকুৰ দুৱাৰ, মাথো মোৰ হৈ থাকিবা আৰু ময়ো মোৰ সীমাহীন ভালপোৱাৰে কটকটীয়া কৰি ৰাখিম আমাৰ নিভাজ সম্পৰ্ক। য'ত চিৰদিনলৈ তোমালৈ মোৰ প্ৰেমৰ চাহিদা হ'ব পূৰ্ণ স্থিতিস্থাপক, প্ৰত্যুত্তৰত তুমি দিবা একাঁজলি মৰম আৰু এমুঠি বিশ্বাস। কথা দিছোঁ, কোনো বাহিৰা শক্তিয়ে প্ৰভাৱ বিস্তাৰ কৰিব নোৱাৰাকৈ, কোনো মৰেল হেজাৰ্ডে আক্ৰমণ কৰিব নোৱাৰাকৈ থাকিবা তুমি মোৰ অন্তৰৰ নিফৃত কোণত চিৰদিনলৈ, চিৰদিনলৈ।